Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম ইনভলিউট অফ এ সাৰ্কেল। ইয়াত কোৱেশ্যনত যেনেকৈ কৈছে ড্ৰ এ সাৰ্কেল আৰু তাৰ নৰ্মেল আৰু টেনজেন্ট আমি উলিয়াব লাগে। তো ইয়াত যিভাৱে দিয়া হৈছে তাৰ আমি পেৰিমিটাৰটো উলিয়াম আৰু পেৰিমিটাৰটো উলিয়াবৰ কাৰণে আমি তাৰ ফৰ্মুলা ইউজ কৰিম। তাৰ কাৰণে আমি ড্ৰ কৰিবলৈ এইকেইটা কম্পোনেণ্ট লাগিব, যি স্কেল, কম্পাছ, মানে প্ৰটেক্টৰ, পেঞ্চিল এইকেইটা লাগিব। আৰু তাৰ যিটো আমি ৰেডিয়াছ হ'ব সেইটো হ'ব 20 mm, কাৰণ আমাৰ ডায়ামিটাৰটো দিয়া আছে 40 আৰু তাৰ যিটো পেৰিমিটাৰ সেইটো পাই ডি ইজ ইকুৱেল টু 125.7 mm। তো ইয়াৰ কাৰণে আমি প্ৰথমতে তাৰ যিটো ৰেডিয়াছ সেইটো 20 mm, তো ৰেডিয়াছটো প্ৰথমতে আমি স্কেলৰ পৰা মেজাৰমেণ্টটো লৈ ল'ম আৰু তাৰপাছত সেই ৰেডিয়াছটো চেণ্টাৰ লৈ মেলি আমি তাৰ যিটো চাৰ্কুল সেইটো ড্ৰ কৰিম, যিটো ডায়ামিটাৰ হ'ব 40 mm আৰু ৰেডিয়াছ হ'ব 20 mm। তাৰপাছত আমি যিটো চাৰ্কুল ড্ৰ কৰিম সেইটোক আমি সমানে টোটেল 8টা ভাগত ভাগ কৰিম। তো আমি চাৰিওফালে 4টা ভাগ কৰিলোঁ 90 ডিগ্ৰীকে, 180 90 90কে হৈ গ'ল 4টা কোৱাৰ্টাৰ। তাৰপাছত আমি সেইটোকে 4 ভাগত ভাগ কৰাৰ পাছত তাৰপাছত এইটো আমি 8 ভাগত ভাগ কৰিম। 12 ভাগতো ভাগ কৰিব পাৰোঁ 30 ডিগ্ৰী এংগল লৈ মেলি, কিন্তু আমি এইটো অলপ মানে শ্বৰ্ট হ'বৰ কাৰণে 8টা ভাগত ভাগ কৰিছোঁ। তাৰ কাৰণে আমি 45 ডিগ্ৰী লৈ লৈছোঁ। 45 ডিগ্ৰী লৈ ল'লে তেতিয়া আমি 90 ডিগ্ৰীৰ পৰা 45 ডিগ্ৰী এনেকৈ দুটা পাই গ'লোঁ। তো টোটেল আমি 8টা মানে পাই যাম। 8টা ভাগত ভাগ কৰিম টোটেল বৃত্তটো, চাৰ্কুলটো টোটেল 8 ভাগত ভাগ কৰা হৈছে। তেতিয়া 8 ভাগত ভাগ কৰিম, তেতিয়া ওপৰ ফালে 4টা, তলৰ ফালে 4টা, টোটেল তেনেকৈ 8টা। আৰু সেইটোক আমি 12 ভাগতো ভাগ কৰিব পাৰোঁ। বৰ্তমান আমি ইয়াত 8 ভাগত ভাগ কৰিছোঁ। যদি আমি এংগলটো 45 নলৈ মেলি 30কে ভাগ কৰোঁ তেতিয়াহ'লে ওপৰ ফালে তেনেকৈ 6টা, তলফালে 6টা ওলাই যাব। তেতিয়া টোটেল মানে 12টা ভাগত ভাগ কৰা হ'ব। ইয়াত আমি 8 ভাগত ভাগ কৰি আমি তাত নামাকৰণ কৰি দিম 1 2 3 4 5 6 7 8, তেনেকৈ আমি চাৰিওফালে নামাকৰণটো কৰি দিম। ইয়াৰ পাছত কি হ'ব, ইয়াৰ পাছত আমি যিটো তাৰ পাই ডি লৈছিলোঁ, যিটো তাৰ মানে পেৰিমিটাৰ পাই ডি, সেইটো অলৰেডি আমি লৈছোঁ ফৰ্মুলা অনুযায়ী পাই ইনটু ডি মানে 40। তাৰপিছত আমি পাইছিলোঁ যে 125 mm, 125 mm আমি সেইটো ড্ৰ কৰিম। 125 mm আমি যিকোনো এটা পইণ্টৰ পৰা 125 mmটো ড্ৰ কৰিম, মানে 12.5 cm মানে 125 mm। তাৰপাছত এইটোক আমি 8 ভাগত ভাগ কৰিব লাগিব সমানত। তো সমানত 8 ভাগত ভাগ কৰাটোতো ইমান ইজি নহয়। তো সেইটো কাৰণে আমি এটা এক্সট্ৰাকৈ এটা লাইন ড্ৰ কৰি লৈছোঁ 8 চেণ্টিমিটাৰ বা 80 mm। কেলৈ আমি তাৰপাছত তাক আমি 8 ভাগত ভাগ কৰিবলৈ সুবিধা হ'ব, মানে 1 চেণ্টিমিটাৰকৈ আমি 8 ভাগত ভাগ কৰি ল'ম। সেইকাৰণে আমি এক্সট্ৰাকৈ এটা লাইন মানে টাচ কৰি মেলি বৃত্তটোক আমি 80 mm বা 8 চেণ্টিমিটাৰত আমি ড্ৰ কৰি লৈছোঁ। তাৰপাছত সেইটোক আমি সমানে 1 চেণ্টিমিটাৰকৈ আমি টোটেল 8 ভাগত আমি মানে ভাগ কৰি ল'ম। তো আগৰ যিটো মানে পেৰিমিটাৰটো আমি 8টা ভাগত ভাগ কৰিবলৈ অলপ ডিফিকাল্টি হয়, কিন্তু ইয়াত আমি দিয়া আছে সেইকাৰণে সেইটো হিচাপতে 80 যেতিয়া আছে আমি 10 mmকৈ 8 ভাগত ভাগ কৰি ল'লোঁ। তাৰপাছত কি কৰিম, যেতিয়া ভাগ হৈ গ'ল তেতিয়া আমি এইকেইটাৰ নাম দি দিলোঁ S1 S2 S3 S4 S9 হ'ব, কাৰণ প্ৰথম যিটো ইনিচিয়েল পইণ্ট সেইটো আমি S1 বুলি ইণ্ডিকেট কৰিছোঁ। তাৰপাছত যিটো একেবাৰে লাষ্টৰ যিটো পইণ্ট, যিটো S9 একদম লাষ্ট যিটো সেইটোৰ লগত আৰু ওপৰৰ যিটো মানে আমি ডিন'ট কৰিছোঁ Z1 দি মেলি, তাত আমি কানেক্ট কৰি দিম। মানে যিটো আমাৰ পেৰিমিটাৰ যিটো আমি বনাই থৈছিলোঁ, পেৰিমিটাৰৰ যিটো লেন্থ, টোটেল লেন্থ, তো তাৰ এণ্ডিঙৰলৈকে আমি মানে ইয়াৰ যিটো পইণ্ট আছে S9 পইণ্টৰ পৰা Z1 পইণ্টলৈকে কানেক্ট কৰি দিম। তো দুইটা যেতিয়া আমি একেলগে কানেক্ট কৰি দিলোঁ তেতিয়া আমি ইয়াৰ মানে একদম একজেক্ট মানে এতিয়া আমি ইয়াকো আমি 8 ভাগত ভাগ কৰিব লাগিব। টোটেল যিটো পাই ডি আছে 125 mm, তো সেইটোকো আমি 8 ভাগত ভাগ কৰিবলৈ কি কৰিম, আমি চাব লাগিব যে লাইনটো কিমান ডিগ্ৰী এংগলত আছে। যে 99 ডিগ্ৰী বা 100 ডিগ্ৰী এংগলত আছে, যদি সেইটো পইণ্ট 100 ডিগ্ৰী এংগলত আছে বাকীবিলাক পইণ্টৰ পৰাও 100 ডিগ্ৰী এংগলত থাকিব। মানে যদি S9ৰ পৰা 100 ডিগ্ৰী আছে তেতিয়াহ'লে S8ৰ পৰাও থাকিব, S7ৰ পৰাও থাকিব। তেনেকৈ আমি প্ৰত্যেকটো পইণ্ট প্ৰথমতেই তাত মানে ডট হিচাপে দি ল'লোঁ, যাতে মানে পিছত আমি লাইন হিচাপে ড্ৰ কৰিবলৈ সুবিধা হয়। তেতিয়া আমি সেইটো ডট হিচাপে দিয়াৰ পাছত আমি কি কৰিম, ওপৰৰ পৰা তললৈকে মানে একদম যিটো আমাৰ পেৰিমিটাৰ আছে, যিটো মানে পেৰিমিটাৰটো দিয়া আছে 125 mm, 125 mmৰ যিটো লাইন আছে সেই লাইনৰ পৰা তলত যিটো আমি 80 mmৰ লাইন ড্ৰ কৰিছোঁ, এই দুটা লাইন মানে কানেক্ট কৰি দিম 8টা ভাগত। তেতিয়া সেই ওপৰৰ লাইনটো মানে সমানে 8 ভাগত বিভক্ত হৈ যাব।
একেবাৰে আৰম্ভণিৰ পৰা একেবাৰে শেষলৈকে মানে লাহে লাহে এইটো সৰু হৈ যাব কিন্তু তাৰ যিটো গেপ সেই গেপটো ইকুৱেল থাকিব মানে সমানত সেইটো ভাগ হৈ যাব সমানত ভাগ হৈ যোৱাৰ পাছত আমি কি কৰিম তাৰপাছত আমি কম্পাছৰ ইউজ আহিব কম্পাছ ইউজ কৰিম আৰু কিছুমান ক্ষেত্ৰত আমি ডিভাইডাৰো ইউজ কৰিব পাৰোঁ য'ত আমাৰ ধৰ লাইনটো বেছি ডিপ নালাগে তাত আমি ডিভাইডাৰো ইউজ কৰিব পাৰোঁ তো সেইটো ইমানখিনিতে হৈ গ'ল তাৰপাছত আমি ওপৰৰকেইটা নাম কৰি দিলোঁ 1 days 2 days 3 days 4 days 5 days 6 days 7 days and 8 days তাত মানে পইণ্টকেইটা টাচ কৰিছে 8টা ভাগত ভাগ কৰাৰ পাছত আৰু তাৰপাছত আমি প্ৰত্যেকটো পইণ্টৰ পৰা এটা এটা 90 ডিগ্ৰী মানে এংগলত টেনজেণ্ট ড্ৰ কৰিম টেনজেণ্ট মানে কি যিটো লাইনে বৃত্তটোক চুই মেলি যায় বৃত্তটোৰ যিটো চাৰ্কলটো সেই চাৰ্কলটোৰ জাষ্ট টাচ কৰি যাব চুই মেলি যাব সেইটো হৈছে টেনজেণ্ট এই টেনজেণ্টকেইটা আমি ড্ৰ কৰিলোঁ প্ৰত্যেকটো পইণ্টৰ পৰা যি 1 2 3 4 5 6 7 8 8টা পইণ্ট আছিল আমি 8 ভাগত বিভক্ত কৰিছোঁ তো প্ৰত্যেকটো পইণ্টৰ পৰা এট 90 ডিগ্ৰী এংগল 90 ডিগ্ৰী এংগলত আমি টেনজেণ্ট ড্ৰ কৰিম সমানে প্ৰত্যেকটো পইণ্টৰ পৰা মানে টোটেল 8টা টেনজেণ্ট ড্ৰ হ'ব কাৰণ 8টা পইণ্ট আছে তাৰপাছত আমি যেতিয়া টেনজেণ্ট গোটেইকেইটা ড্ৰ কৰা হৈ গ'ল ইয়াৰ পাছত আমি ডিষ্টেঞ্চ মেজাৰ কৰিম ফ্ৰম 1 daysৰ পৰা আপ টু 8 days আমি যিটো ড্ৰ কৰিছিলোঁ 1 days to 8 days চ' 1 daysৰ পৰা 8 daysলৈকে মেজাৰ কৰি মেলি আমি আৰ্ক এটা ড্ৰ কৰিম ফাৰ্ষ্ট 1 নম্বৰ পইণ্টৰ পৰা আমি এটা আৰ্ক ড্ৰ কৰিলোঁ তাৰপাছত ছেইম তেনেকৈ আমি আকৌ 1 daysৰ পৰা 7 days আগত আমি 1 daysৰ পৰা 8 days কৰিছিলোঁ এতিয়া 1 daysৰ পৰা 7 days মেজাৰ কৰিম নেক্সট আৰ্কটো আমি 2 নম্বৰৰ পৰা 2 পইণ্টৰ পৰা কৰিম মানে ছেকেণ্ড পইণ্টৰ পৰা বৃত্তটোৰ ছেকেণ্ড পইণ্টৰ পৰা তেনেকৈ আকৌ থাৰ্ডৰটো আমি একেই 1 daysৰ পৰা এবাৰ 6 daysলৈকে মেজাৰ ল'ম আৰু তাৰপিছত 3 নম্বৰ পইণ্টৰ পৰা মেজাৰ কৰিম আৰু একেবাৰে লাষ্টত 1 daysৰ পৰা 2 daysলৈকে মেজাৰমেণ্ট লৈ 8 নম্বৰ পইণ্টৰ পৰা মাৰ্ক কৰিম যিটো মানে আটাইতকৈ সৰু আৰ্ক হ'ব তো লাষ্টত যেতিয়া আমি সৰু আৰ্কটো ড্ৰ কৰিম তাৰপাছত এনেকুৱা দেখা যাব তাৰপাছত আমি ইয়াত নৰ্মেল আৰু টেনজেণ্ট উলিয়াব লাগিব এতিয়া আমি ইয়াত নৰ্মেল আৰু টেনজেণ্ট উলিয়াব লাগে তো নৰ্মেল আৰু টেনজেণ্ট উলিয়াবলৈ প্ৰথমতে যিকোনো এটা এম পইণ্ট বুলি এটা পইণ্ট লৈ ল'লোঁ যিকোনো এটা পইণ্ট তাৰপাছত এম পইণ্টৰ পৰা যিটো চেণ্টাৰ চাৰ্কুলৰ যিটো চেণ্টাৰলৈ এটা মাৰ্ক কৰিলোঁ তাৰপাছত তাতকৈ এটা হাফতকৈ বেছি লৈ মেলি এটা কাৰ্ভ মানে এটা আৰ্ক ড্ৰ কৰিলোঁ জাষ্ট মিড পইণ্টটো মেজাৰ কৰিবৰ কাৰণে হাফৰ পৰা অলপমান বেছি লৈ মেলি আমি মাৰ্ক এটা কৰিলোঁ তাৰপিছত আকৌ চেণ্টাৰৰ পৰাও তেনেকৈ হাফৰ পৰা অলপ বেছি লৈ মেলি মাৰ্ক এটা কৰিলোঁ মানে আধাতকৈ বেছি তাৰপিছত সেই পইণ্টটোৰ ওপৰত মানে পুট কৰি মেলি আমি এটা শ্লাইড আমি আৰ্ক এটা ড্ৰ কৰিছোঁ আৰু দুই চাইডে লেফ্ট চাইডে আৰু ৰাইট চাইডে ইফালৰ পৰাও লেফ্ট চাইডে ৰাইট চাইডে দুই চাইডৰ পৰা য'ত মানে আৰ্ককেইটা মানে ক্ৰছ হৈছে য'ত মানে দুইটা আৰ্ক ক্ৰছ হৈছে সেই দুটা পইণ্ট আমি মানে কানেক্ট কৰিব লাগিব দুই চাইডৰ যিটো দুটা আৰ্ক যিটো লাইনটো একদম লাইট লাগে সেইকাৰণে মই ডিভাইডাৰ ইউজ কৰিছোঁ ইয়াত পেঞ্চিল কম্পাছো ইউজ কৰিব পাৰে বাট লাইনটো একদম মানে পাতল লাইন হ'ব লাগে জাষ্ট আমি সেই লাইনটোৰ মিড পইণ্টহে উলিয়াব লাগে এম আৰু চেণ্টাৰৰ যিটো লাইনটোৰ মিড পইণ্ট সেইটো কাৰণে এই দুটা পইণ্ট আমি এতিয়া কানেক্ট কৰি দিম দুটা পইণ্ট কানেক্ট কৰি এতিয়া এম আৰু যিটো মানে মিড পইণ্ট যিটো আছে চাৰ্কুলৰ সেইটো যিটো চেণ্টাৰ সেইটোৱে হৈছে তাৰ চেণ্টাৰ মানে মিড পইণ্ট সেইটোৱে লাইনৰ যিটো মিড পইণ্ট সেইটোৱে তো মিড পইণ্টটোক এতিয়া আমি বেছ কৰি এটা হাফ চাৰ্কুল ড্ৰ কৰিম হাফ চাৰ্কুল বা এটা মানে আৰ্ক এটা ড্ৰ কৰিম এমৰ পৰা একেবাৰে আমাৰ যিটো ইনিচিয়েল চাৰ্কুল তাৰ চেণ্টাৰলৈকে মানে মিড পইণ্টটোৰ ওপৰত বেছ কৰি আৰ্ক বা এটা ছেমি চাৰ্কুল ড্ৰ কৰিম এমৰ পৰা আৰম্ভ কৰি একেবাৰে আমাৰ ইনিচিয়েল চাৰ্কুলৰ চেণ্টাৰটোলৈকে ড্ৰ কৰাৰ পাছত সেই যিটো আৰ্ক হয় সেই আৰ্কটোৱে য'ত আমাৰ ইনিচিয়েল চাৰ্কুলটোক টাচ কৰিছে মানে তাৰ যিটো লাইন আছে চাৰিওফালৰ সেই লাইনটোক য'ত টাচ কৰিছে তাৰ পৰা আমি এমলৈকে এটা ৰেখা ড্ৰ কৰিম এটা লাইন ড্ৰ কৰিম আৰু এইটো হৈছে তাৰ নৰ্মেল আৰু একবাৰ যেতিয়া নৰ্মেলটো ওলাই গ'ল তাৰপিছত টেনজেণ্ট একেবাৰে ইজি নৰ্মেলৰ সদায় 90 ডিগ্ৰী থাকে টেনজেণ্ট চ' আমি 90 ডিগ্ৰী লৈ মেলি টেনজেণ্টটো ড্ৰ কৰি দিলোঁ